কেনেকৈ গম পাব আপোনাৰ আধাৰ আৰু পান কাৰ্ড লিংক হৈ আছেনে নাই? ঘৰতে বহি চাব পাৰিব লিংক হৈ আছেনে নাই আপোনাৰ আধাৰ আৰু পান কাৰ্ড। সহজতে ঘৰতে বহি কৰিব পাৰিব আধাৰ আৰু পান কাৰ্ড লিংক। চৰকাৰৰ তৰফৰ পৰা প্ৰতিগৰাকী নাগৰিকক আধাৰ কাৰ্ডৰ সৈতে পান কাৰ্ড সংলগ্ন কৰিবলৈ জাননী জাৰি কৰিছে। আধাৰৰ সৈতে পান কাৰ্ড লিংক কৰাটো বাধ্যতামূলক ঘোষণা কৰা হৈছে। 31 মাৰ্চ ধৰি দিয়া হৈছে শেষ সময়সীমা হিচাপে। যদি এতিয়াও আপুনি আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে পান কাৰ্ড লিংক কৰা নাই, তেনেহ'লে সোনকালে আপোনাৰ আধাৰৰ সৈতে পান কাৰ্ড লিংক কৰক। 31 মাৰ্চৰ ভিতৰত আপোনাৰ পেন কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে লিংক যদি নকৰে, তেন্তে 1 এপ্ৰিলৰ পৰা আপোনাৰ পেন কাৰ্ড নিষ্ক্ৰিয় হৈ পৰিব। ৱেবছাইটত গৈ চাব পাৰিব আপোনাৰ পান কাৰ্ড আৰু আধাৰ কাৰ্ড সংলগ্ন হৈ আছেনে নাই। আয়কৰৰ ই ফাইলিং ৱেবছাইট www.incometax.gov.inলৈ যাওক। তাৰ পাছত কুইক লিংকৰ তলত দিয়া লিংক আধাৰ ষ্টেটাছ অপশ্যনলৈ আপুনি যাব লাগিব। আপোনাৰ পান কাৰ্ড আৰু আধাৰ নাম্বাৰ লিখি ভিঅ' লিংক আধাৰ ষ্টেটাছ অপশ্যনত ক্লিক কৰিব লাগিব আপুনি। যদি আপোনাৰ পান কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক হৈ আছে, তেন্তে আপোনাৰ স্ক্ৰীণত এটা মেছেজ ওলাব। লিখা হ'ব যে আপোনাৰ এই পান কাৰ্ডৰ নম্বৰটো আধাৰ নম্বৰৰ সৈতে লিংক হৈ আছে বা সংলগ্ন হৈ আছে। পান আৰু আধাৰ নম্বৰৰ বাৰ্তাত অন্তৰ্ভুক্ত কৰা হৈছে। আয়কৰ বিভাগে ৰাজহুৱা পৰামৰ্শত কৈছিল যে যিটো বাধ্যতামূলক সেয়া অতি প্ৰয়োজনীয়, গতিকে পলম নকৰিব। আজিয়ে লিংক কৰক আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে পান কাৰ্ডখন। বিভাগটোৱে বিবৃতিৰ জৰিয়তে কৈছে যে আয়কৰৰ আইন 1961 অনুসৰি ৰেহাই শ্ৰেণীৰ অন্তৰ্গত নথকা সকলো পেন কাৰ্ডধাৰীসকলৰ বাবে এয়া বাধ্যতামূলক। তেওঁলোকে 2023 চনৰ 31 মাৰ্চৰ পূৰ্বে আধাৰৰ সৈতে পেন কাৰ্ড লিংক কৰাটো বাধ্যতামূলক কৰা হৈছে। লগতে উল্লেখ কৰা হৈছে যে যদি 31 মাৰ্চৰ পূৰ্বে আপুনি আধাৰ কাৰ্ডৰ সৈতে পান কাৰ্ড আপুনি সংলগ্ন নকৰে, তেনেহ'লে 1 এপ্ৰিলৰ পৰা আপোনাৰ পান কাৰ্ডখন হৈ পৰিব নিষ্ক্ৰিয়। News Desk, Time 8.